নিশ্চয়কৈ ইভাষক যিসকল দুখী সাব্যস্ত কৰা হৈছে, যি ৩২গৰাকী বিষয়াক দুখী সাব্যস্ত কৰা হৈছে, কৃষি বিষয়া, সেই বিষয়াসকলৰ মুখ চেহেৰাকেইখন আমি এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিম। বিশেষ ন্যায়াধীশৰ আদালতে আজিৰ দিনটোত এইসকল এডি অৰ্থাৎ কৃষি উন্নয়ন বিষয়া, এইসকল যি মুখ ঢাকি পাৰ হোৱাৰ চেষ্টা কৰিছে, এইসকল কৃষি উন্নয়ন বিষয়া, নিলজ্জ বিষয়া, এইসকলে বক্ৰ পথেৰে চাকৰি লৈছিল। এইসকল বিষয়াক এতিয়া দুখী সাব্যস্ত কৰা হৈছে আৰু তাৰপিছত এইসকল বিষয়াক এতিয়া কাৰাগাৰলৈকে লৈ যোৱা হৈছে। এইসকল বিষয়া যিসকলে মুখ ঢাকি আছে, এইসকল নিলজ্জ বিষয়া। চাওক এই এওঁলোকৰ চেহেৰাকেইখন চাই লওক। এই লোক হৈছে নিলজ্জ কৃষি উন্নয়ন বিষয়া। এসময়ত ৰাকেশ পালৰ নেতৃত্বত তেওঁলোকে বক্ৰ পথেৰে চাকৰি লৈছিল। বক্ৰ পথেৰে চাকৰি লোৱা এইসকল নিলজ্জ বিষয়াক এই মুহূৰ্তত ইয়াৰ বিশেষ ন্যায়াধীশৰ আদালতৰ পৰা লৈ যোৱা হৈছে, তেওঁলোকক কাৰাগাৰলৈকে লৈ যোৱা হ'ব। সতীৰ্থ পুলকেশ আছে, পুলকেশৰ দৃশ্যসমূহ দেখুৱাই আছে। মই পোনে এইসকল বিষয়াৰ দৃশ্যসমূহ দেখুৱাবলৈ যাবলৈ চেষ্টা কৰিম। মুঠ ৩২গৰাকী বিষয়া আছে, কৃষি উন্নয়ন বিষয়া আছে। এইসকল কৃষি উন্নয়ন বিষয়া ৩২গৰাকীক দুখী সাব্যস্ত কৰা হৈছে। এইসকল বিষয়া, এগৰাকী হৈছে চামেদুৰ ৰহমান আছে, এগৰাকী নিলজ্জ বিষয়া। এইসকল কৃষি উন্নয়ন বিষয়া, এইসকল মুখ ঢাকি মুখত এনেদৰে ৰুমাল বা মাস্ক তেওঁলোকে লৈছে। এইসকল চাওক কৃষি উন্নয়ন বিষয়া, এইসকল নিলজ্জ বিষয়া। চাওক এইসকল মুখ ঢাকি এনেদৰে পাৰ হ'বলৈ চেষ্টা কৰিছে। এইসকল যে শাস্তি পোৱাৰ যোগ্য। সকলোৱে বিচাৰিছিল যে এডিঅ' কেলেংকাৰী, যি APSC-য়ে আচলতে এডিঅ' কেলেংকাৰী সংঘটিত কৰিছিল, সেই সময়ত ৰাকেশ পালৰ নেতৃত্বৰ সেই মুহূৰ্তত বক্ৰ পথেৰে লাখ লাখ টকা যি চাকৰি লোৱা এইসকল এডিঅ'ক আজিৰ দিনটোত দুখী সাব্যস্ত কৰা হৈছে। এইসকল এডিঅ'ক দুখী সাব্যস্ত কৰা হৈছে আৰু এওঁলোকক পোনে ইয়াৰ পৰা লৈ যোৱা হৈছে। লখৰাস্থিত যি কেন্দ্ৰীয় কাৰাগাৰ আছে, সেই কেন্দ্ৰীয় কাৰাগাৰলৈকে লৈ যোৱা হৈছে। মুঠ ৩২গৰাকী বিষয়া আছে আৰু এই ৩২গৰাকী বিষয়াক এই মুহূৰ্তত লৈ যোৱা হৈছে। তেওঁলোকৰ আত্মীয় আছে, তেওঁলোকৰ আত্মীয়সকলে যথেষ্ট আচলতে তেওঁলোকে হুঘুকাই কান্দিছে, যাতে আজিৰ দিনত তেওঁলোকে ভবাও নাছিল যে তেওঁলোকৰ আজিৰ দিনত শাস্তি ঘোষণা কৰিব বা ক্ষমা কৰিব। তেওঁলোকৰ আজিৰ দিনত শাস্তি আচলতে দুখী সাব্যস্ত কৰিব, যদিও তেওঁলোকক শাস্তি ঘোষণা কৰা নাই। দুখী সাব্যস্ত কৰা হৈছে ৩২গৰাকী বিষয়াক আৰু সেই বিষয়াসকলক আজিৰ দিনটোত যিহেতু দুখী সাব্যস্ত কৰা হৈছে, তাৰপিছতেই এজনকৈ এইসকল কৃষি উন্নয়ন বিষয়াক এই মুহূৰ্তত লৈ যোৱা হৈছে। তাৰ সমান্তৰালভাৱে মূল মাষ্টাৰ মাইণ্ড ৰাকেশ পাল, সেই সময়ত APSC-ৰ যিগৰাকী তদানীন্তন অধ্যক্ষ আছিল ৰাকেশ পাল, সেই ৰাকেশ পালৰ সমান্তৰালভাৱে বসন্ত দলে যিগৰাকী চামেদুৰ ৰহমান, মুঠ ৩২গৰাকী বিষয়াক আচলতে দুখী সাব্যস্ত কৰিছে বিশেষ ন্যায়াধীশৰ আদালতে। তাৰপিছত ইয়াৰ পৰা তেওঁলোকক জেললৈকে লৈ যোৱা হৈছে বা কেন্দ্ৰীয় কাৰাগাৰলৈকে লৈ যোৱা হৈছে আৰু কেন্দ্ৰীয় কাৰাগাৰত লৈ যোৱাৰ পিছত তেওঁলোকৰ 2 দিনৰ ভিতৰতে হয়তো তেওঁলোকৰ শাস্তি কেতিয়া হয়তো তেওঁলোকৰ কি শাস্তি হ'ব পাৰে বা কিমান দিনলৈকে তেওঁলোকৰ জেল হ'ব পাৰে, সেইখিনি সন্দৰ্ভত তেওঁলোকৰ বিশেষ ন্যায়াধীশৰ আদালতে পুনৰ আচলতে সেই ৰায়দান কৰিব, অৰ্থাৎ শাস্তিৰ ঘোষণা কৰিব অতি শীঘ্ৰেই। আৰু এই মুঠ ৩২গৰাকী বিষয়াক ইতিমধ্যেই বিশেষ ন্যায়াধীশৰ আদালতৰ পৰা লৈ যোৱা হৈছে। মুঠ মহিলা আছে, তাৰ ভিতৰতেই ১১গৰাকীক আচলতে দুখমুক্ত ঘোষণা কৰা হৈছে। তাৰ সমান্তৰালভাৱে কেইবাটাও অভিযোগো উত্থাপন হৈছে। কেইবাগৰাকীও জ্যেষ্ঠ অধিবক্তাই গোটেই বিষয়টো সন্দৰ্ভত তেওঁলোকে কৈছে যে একেটা অভিযোগতে অভিযুক্ত তেওঁলোক, কোনোবা যদি দুখমুক্ত হয়, কোনোবা আচলতে দুখী সাব্যস্ত কেনেদৰে হ'ব পাৰে, তেওঁলোকৰ সন্দৰ্ভত আচলতে পুনৰ বিবেচনা কৰিব লাগে। কেইবাগৰাকী অধিবক্তাই সেইখিনি কথা কৈছে আৰু এই মুহূৰ্তত ইয়াত দেখুৱাই আছোঁ বিশেষ ন্যায়াধীশৰ আদালতৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো এই মুহূৰ্তত দেখুৱাই আছোঁ। এই মুহূৰ্তত দেখুৱাই আছোঁ আমি এডভোকেট আছে, আমি কিছু মন্তব্য ল'বলৈ এই মুহূৰ্তত চেষ্টা কৰিম। আজি জাজমেণ্ট হ'ল। জাজমেণ্ট হোৱাৰ পিছত এটা পৰৱৰ্তী পৰ্যায় থাকে, য'ত সকলো একিউজৰ চেণ্টেন্সৰ ওপৰত শুনানি হ'ব লাগে। সকলোৱে নিজৰ ষ্টেটমেণ্ট দাখিল কৰিছে। তাৰপিছত এতিয়া কোৱাণ্টাম অফ চেণ্টেন্সৰ ওপৰত হিয়াৰিং হ'ব। হিয়াৰিংটো কাইলৈ কাৰণে ফিক্স কৰিছে। দুয়োপক্ষৰ শুনানি হোৱাৰ পিছত মহামান্য ন্যায়াধীশে ডিচিশ্যন ল'ব, তেওঁলোকক পানিছমেণ্টৰ কিমান বছৰলৈকে তেওঁলোকক পানিছমেণ্ট দিয়ে। এইটো ডিচিশ্যন ল'ব, এইটো কাইলৈ ডিচিশ্যন ল'ব। কিন্তু দুয়োটা হেৰিয়ে দিছে, তেওঁলোকৰ VCU বা ফিজিকেল প্ৰেজেঞ্চতো হ'ব পাৰে। তেওঁলোকৰ এতিয়া ৰায়দান মানে শাস্তিৰ ম্যাদ কেতিয়ালৈ ঘোষণা কৰাৰ সম্ভাৱনা? এইটো কাইলৈ কোৰ্টে ডিচিশ্যন ল'ব। কাইলৈ দুয়োটা পক্ষৰ হিয়াৰিঙৰ পিছত ডেট ফিক্স কৰিব, কোনদিনা তেওঁ চেণ্টেন্সৰ ৰায়দান দিয়ে। তেওঁ ঠিক আছে, থেংক ইউ। ইসুগলে আসলে অধিবক্তা আৰু তেওঁ কোটিমতে উলাই কৈছে গটে বিষয়খন বিষয়টো খণ্ডবত তেওঁ উল্লেখ কৰিছে যে আজি দিনটো তেওঁলোকৰ যেহেতু শাস্তি যেহেতু তেওঁলোকৰ আছে দুখী সাব্যস্ত কৰা হৈছে কালি দিনটো আসলে কালি দিনটো তেওঁলোক ইয়াত উপস্থিত থাকে দেব ভিডিও কনফারেন্সিং জুগেৰে তেওঁলোকৰ শাস্তি ঘোষণা কৰা হয় সেই দিনটো কালি দিনটো তেওঁলোকৰ ঠাকেই দুখী আসলে শাস্তি আসলে কালি দিনটো ঘোষণা কৰা হয় প্ৰবল আমি পুৰা আপোনাৰ কাখলে যাম কিন্তু তাৰ পূৰ্বে ND24 ৰক্ষক প্ৰাইম 24 ৰক্ষকক দিছ আমি দেখুৱাইছো এগৰাকী ৰাকেশ পাল আদালতৰ পৰা উলোৱাৰ মুহূৰ্তে ৰাকেশ পাল আৰু যাৰ নেতৃত্বতে সমগ্ৰ বিয়াগুম কেলেংকাৰ সংঘটিত হৈছিল 2017 চনৰ গোচৰ ৰুজু কৰা হৈছিল তাৰ পিছতে আজিৰ দিনটো যিহেতু 2017 পৰা আজি দেখা পোৱা গৈছে এইসকল বিষয় বৰ্তমান তেওঁলোকক দুখী সাব্যস্ত কৰা হৈছে APSC ৰ কৃষি উন্নয়ন বিষয় নিযুক্তি কেলেংকাৰ আজি গোচৰ চূড়ান্ত ৰায়দান আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো এগৰাকী ৰাকেশ পাল আমি দেখুৱাইছো যাৰ নেতৃত্বত এই সমগ্ৰ বিয়াগুম কেলেংকাৰ সংঘটিত হৈছিল বিশেষ ন্যায়াধীশ আদালতে আজি দুখী সাব্যস্ত কৰিছে 32 গৰাকী বিষয়ক ইতিমধ্যে আমি নামসমূহ জনাইছো পুনৰবাৰ জনাব বিচাৰিছো মূল নায়ক যিগৰাকী খলনায়ক ৰাকেশ পাল তেওঁক দেখুৱাইছো APSC ৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল যাৰ নেতৃত্বতে সমগ্ৰ কেলেংকাৰী সংঘটিত হৈছিল লগতে চামেদুৰ ৰহমান বসন্ত কুমাৰ দলে দুখী সাব্যস্ত হৈছে মৃগেন হালৈ ফনিন্দ শইকীয়া প্ৰণৱ ভৰালী জ্যোতিৰেখা দাস কবিন কিলিংপি কেশৱানন্দ বৰা প্ৰীতি দাস অলক কুমাৰ মালী বিশ্বজিৎ দলে বৰ্ণালী মেধি বিপুল কুমাৰ ডেকা সুইতি বৰা হাজৰিকা সত্যনাথ ডেকা কমল কৃষ্ণ দাস ঋতুৰাজ সোণোৱাল অঞ্জন লয়িং প্ৰিয়ংকা বৰা ৰূপেশ্বৰ টিমু সংঘমিতা শ্যাম বিদ্যুৎ দাস আলপনা দেউৰী জয়ন্ত সিং দাস দীপাংক বাৰিক ৰশন ৰফি প্ৰাঞ্চল বৰ্মন সাকিৰ আজিজ হক কল্যাণ শৰ্মা বফিদা বেগম শইকীয়া জয়ন্ত সাবুকক দুখী সাব্যস্ত কৰা হৈছে আৰু ৰাকেশ পালৰ নেতৃত্বত যেটো সমগ্ৰ কেলেংকাৰ সংঘটিত হৈছিল ৰাকেশ পাল চামেদুৰ ৰহমান বসন্ত কুমাৰ দলেক 10 বছৰ কাৰাদণ্ড ঘোষণা কৰা হৈছে আৰু পিচিআই নৰ 13(2) ধাৰাৰ অধীনত 10 বছৰ কাৰাদণ্ডৰ নিৰ্দেশ আৰু একাংশক 7 নম্বৰ ধাৰাৰ অধীনত 7 বছৰ কাৰাদণ্ডৰ নিৰ্দেশ প্ৰদান কৰা হৈছে নিযুক্তিৰ নামত ধনৰ ব্যাপক লেনদেনৰ যেটো অভিযোগ বেদান্ত বিকাশ দাস নামৰ এজন প্ৰাৰ্থীয়ে এজাহাৰ দিছিল ইতিমধ্যে আমি জনাইছো যে 2017 চনতে এখন এজাহাৰ দাখিল কৰা হৈছিল আৰু তাৰ পিছতে আজি সমগ্ৰ বিষয় যেটো ন্যায় প্ৰদান কৰা হৈছে আৰু এই মুহূৰ্তত আদালতৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো পুনৰ দেখুৱাইছো এগৰাকী ৰাকেশ পাল যাৰ নেতৃত্বত এই বিয়াগুম কেলেংকাৰী সংঘটিত হৈছিল আৰু সমান্তৰভাৱে বাকি বিষয়াসকলক আমি দেখাইছো চামেদুৰ ৰহমান বসন্ত কুমাৰ দলে এই নাম আপোনালোকৰ চিনাকি কাৰণ বিগত সময়ছোৱাত সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আছে এইসকল বিষয়া আজি তেওঁলোকক ন্যায় প্ৰদান কৰা হৈছে যেহেতু আদালত চৌহদৰ পৰা চৌহদৰ বাহিৰৰ পৰা আমাৰ সাংবাদিক প্ৰবালে প্ৰতিটো খবৰ আমাক জনাইছে এই মুহূৰ্তত আমি পুনৰ প্ৰবালৰ কাষলৈ পুনপটীয়াকৈ যাব বিচাৰিছো প্ৰবাল ঋষুক ইভা চাওক আসলে যে 46 গৰাকী বিষয়া আছিল অৰ্থাৎ এডিঅ' কেলেংকাৰীৰে 46 গৰাকী বিষয়া আছিল সেই বিষয়াসকলৰ ভিতৰত ইতিমধ্যে 32 গৰাকী বিষয়াক আচলতে দুখী সাব্যস্ত কৰা হৈছে তাৰ সমান্তৰালভাৱে আমি টেলিভিশ্যন স্ক্ৰীনত সেই দৃশ্যসমূহ দেখুৱাই আছো ৰাকেশ পাল চামেদুৰ ৰহমান বসন্ত দেলে পাৰি কৰি যি কেইগৰাকী মাষ্টাৰ মাইণ্ড আছিল সেই মাষ্টাৰ মাইণ্ড গৰাকীৰ সমান্তৰালভাৱে যি কেইগৰাকী কৃষি উন্নয়ন বিষয়া আছিল সেই বিষয়াসকলৰ দৃশ্যও আমি ইতিমধ্যে দেখুৱাইছো তাৰ সমান্তৰালভাৱে এঘাৰগৰাকী কৃষি উন্নয়ন বিষয়াক আচলতে দুখমুক্ত ঘোষণা কৰা হৈছে আৰু এই মুহূৰ্তত গোটেই বিষয়টো সন্দৰ্ভত পুনৰ অধিবক্তা আছে আমি অধিবক্তা বক্তাগৰাকী হতে পুনে পুনে আসলে মন্তব্যলৈ ইমতত আমি লবলৈ চেষ্টা কৰিম মুত কমে পাব আপুনি আমি জনাতো এটাই এনেকুৱা APSC পাব্লিক সাৰ্ভিস কমিশনৰ কেলেংকাৰী গইমান মাস স্কেলত হোৱা আৰু ইমানখিনি একিজক লৈ ট্ৰায়াল কৰি জাজমেন্ট হয় এটাই কিজানি মই প্ৰথম মোৰ জ্ঞানত দেই এতিয়া আজি প্ৰক্ৰিয়াটো কি হ'ল আসলে আজি জাজমেন্ট দিলে তেওঁলোকৰ দুখী সাব্যস্ত কৰিলে তাৰ পৰৱৰ্তী পৰ্যায়ে কি হ'ব তেওঁলোকৰ শাস্তি ঘোষণা প্ৰক্ৰিয়াটো কওকচোন হয় তেওঁলোককতো দুখী সাব্যস্ত কৰিছে যিকেইজনক দুখী সাব্যস্ত কৰিছে আৰু যিকেইজনক একুইটেল দিছে তেওঁলোক খালাজ দিছে নেক্সট ষ্টেজ আছে তেওঁলোকক কিমান বছৰৰ কাৰণে পানিশমেণ্ট দিব শাস্তিটো কিমান বছৰৰ কাৰণে হ'ব য'ত 7 বছৰো আছে আৰু য'ত ক'বাত 10 বছৰলৈকে আছে কিন্তু এটো ডিপেন্ড কৰিব মহামান্য ন্যায়াধীশে দুই পক্ষ শুনাৰ পিছত বহুতো ফেক্টৰ চাই তেওঁলোকক কিমানটো বছৰ পানিশমেন্ট দিলে এপ্ৰপ্ৰিয়েট হয় হেতু ওপৰত ডিসিশন লব কাইলে ইয়াৰ পূৰ্বে ৰাকেশ পালে তেওঁ বিভিন্ন কথাৰ কাৰণে তেওঁ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত দ্বাৰস্থ হৈছিল এগৰাকী ন্যায়াধীশৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয় পৰ্যন্ত পাইছিল গৈ তথাপিতো তেওঁ শেষ ৰক্ষা নহল তেওঁ ইয়াত মাজতে যেতিয়া ডে টু ডে ট্ৰায়াল চলিছিল বহুত এলিগেশন আনিছিল তেওঁ যে জুডিচিয়েল বায়াসনেছৰ ওপৰত হেতু ওপৰত হাইকোৰ্টত কেছটো পাই 8 মাহমান পেণ্ডিং থাকিলে তাৰ পিছত গুৱাহাটী হাইকোৰ্টে তেওঁৰ আবেদন খাৰিজ কৰাৰ পিছত সুপ্ৰিম কোৰ্ট গ'ল সুপ্ৰিম কোৰ্টে তেওঁ আবেদনটো খাৰিজ কৰিলে তাৰ পিছত আকৌ নেক্সট তেওঁ আকৌ ক্ৰিমিনেল পিটিশন ফাইল কৰিছিল বিশেষ এটা অৰ্ডাৰ চেলেঞ্জ কৰি সেই অৰ্ডাৰটো হাইকোৰ্টেও খাৰিজ কৰিলে শেষত সুপ্ৰিম কোৰ্টে তেওঁ শেষ সকাহ নিদিলে আৰু এটা কথা ক'বলৈ গ'ল যে ডে টু ডে হিয়াৰিং যেটো আসলে খুব এটা কঠিন পৰ্ব ইমান সহজ নহয় এই সন্দৰ্ভত আপুনি সদায় লাগি আছে একদম আৰম্ভণিৰ পৰা আজি শেষ মুহূৰ্তলৈকে আৰু আছে কেইদিনমান কি ক'ব এই ডে টু ডে হিয়াৰিঙৰ সন্দৰ্ভত আপোনাৰ সৈতে কেইবাগৰাকীও আছিলে পল্লৱ পটকী আছিলে সমুদ্ৰগুপ্ত দত্ত আছিলে গোটেই প্ৰক্ৰিয়াটোক লৈ একচুৱেলি এই গোটেই প্ৰক্ৰিয়াটো যেতিয়া প্ৰথম ডে টু ডে ট্ৰায়েল দিছিলে অনাৰেবল গুৱাহাটী হাইকোৰ্টে তেতিয়া আমিও সন্দিহান আছিলোঁ যে ডে টু ডে ট্ৰায়েল ইমানখিনি একিউজক লৈ কৰিব পৰা হ'ব নহয় কিন্তু পল্লব কটকী স্যাৰ যিজন স্পেশাল পাবলিক প্ৰসিকিউটৰ তেওঁ যেটো লিডিং ক্যাপাসিটি আৰু তেওঁ যেটো এক্সপেৰিয়েন্স প্লাস সমুদ্ৰগুপ্ত দত্ত সুভাশিস বড়ুৱা আয়ো প্লাস আৰু এজন নাম লব লাগিব বোলাৰাম টেৰাং তেওঁলোকে যি সমূহীয়া প্ৰচেষ্টাত কেছটো আগবঢ়াই লৈ গ'ল হেতু কাৰণে ডে টু ডে ট্ৰায়াল কৰাত কোৰ্টৰ সুবিধা হ'ল আৰু আমাৰ চলাই নিয়াত সুবিধা হ'ল ultimately হাকি কল কৰা ডে টু ডে বৰ সহজ কাম নাছিল কিন্তু সকলোখিনি সমূহীয়া প্ৰচেষ্টাত যেটো হৈ গ'ল হেতু কাৰণে আজি এই জাজমেন্টত আমি উপনীত হ'ব পাৰিলো আচ্ছা আৰু এটা কথা এখিনতে ক'ব পাৰি নেকি যে এতিয়া এডিও কেলেংকাৰী একে এপিএসসি কেলেংকাৰী এডিও কেলেংকাৰীটো আজি যি ৰাইডান দিলে সেই ৰাইডানটোৱে পৰৱৰ্তী সময়ত এপিএসসিৰ মূল কেলেংকাৰীটো ৰাইডানত কিবা প্ৰভাৱ পেলাব বা তেনকা কিবা সহজ হৈ পৰিব তেনকা কিবা কথা থাকিব পাৰে নেকি সো ইনে দুইটা কেছৰে আপোনাৰ ফ্যাক্টৰ এভিডেন্সখিনি অলপ বেলেগ কাৰণ তাত আছেলে এনচাৰ স্কিপট ম্যানিপুলেশন mark enhancement yet direct tabulation sheet mark enhancement but some basic principle there is a similarity aru eta kotha etia dekha goise 11 jonok etia dokumento gopona kore temkor bidhe praman na pale neki kono tenlok hoy hoy mohamena nyay dikhe eto nijo judgment raidan to eta kotha ullekh koise je tenlokok eta benefit of doubt or hobidha dia hoise eto nohoy jan ekebare mane praman bin nohoy tenlok kintu jekhini praman paise tenlokok conviction koibo jukhare যথেষ্ট নাছিলে কাৰণে তেনক বেনিফিটছ অফ ডাউটৰ মানে যেটো সুযোগ দিব লাগে হেতু পাইছে তেনক মানে আমি যেটো হজ ভাকাত পাও যায় উপযুক্ত তথ্য প্ৰমাণ অভাৱত তেনক হাকি পাইছে তেনক যে দুখমুক্ত মানে তেনক কৰা নাই হেতু হয় লগতে কিন্তু এটা অবজাৰভেশন দিছে হেতু এটা ইম্পৰ্টেন্ট বাট দে আৰ নট ক্লিন দে আৰ অলসো নট ক্লিন হেতু এপ্ৰপ্ৰিয়েট গৱৰ্ণমেণ্টে কি ডিসিশন লয় গৱৰ্ণমেণ্টৰ কাৰণে ৰাখিছে আৰু এটা কথা আজি আসলে ইতিমধ্যে অধিবক্তাক ৰাখি গুটেখিনি কথাই কৈছে মোৰ 11 যি কেগৰাকীক দুখমুক্ত ঘোষণা কৰা হৈছিল 11 গৰাকী কৃষি উন্নয়ন বিষয় আছিল সেই 11 গৰাকী কৃষি উন্নয়ন বিষয় খণ্ডবৰো তেওঁ কৈছে যে তেওঁলোকৰ বিৰুদ্ধে আসলে সেই উপযুক্ত যিখিনি প্ৰমাণ আছিল সেই প্ৰমাণ নাছিল সেই প্ৰমাণ নথকাৰ বাবে তেওঁলোক আসলে প্ৰবাল আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু ইতিমধ্যে ND24 দৰ্শকক প্ৰবালৰ সহযোগত আদালত চৌহদৰ পৰা সমগ্ৰ বিষয় হেহতীয়া খবৰ আমি জনাব ইতিমধ্যে চেষ্টা কৰিলো APSC কেলেংকাৰী চূড়ান্ত ৰায়দানৰ খবৰ ইতিমধ্যে আমি আপোনালোকক জনাই 32 গৰাকীক দুখী সাব্যস্ত কৰা খবৰ জনাইছো বিশেষ ন্যায়াধীশৰ আদালতে দুখী সাব্যস্ত কৰিছে 32 গৰাকীক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ